বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্টছ আসাম এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে গভৰ্ণমেণ্ট অফ আসাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ পৰা এখন গুৰুত্বপূৰ্ণ ৰাজপত্ৰ দা আসাম গেজেট য'ত বিভিন্ন ধৰণৰ নটিফিকেশ্যন প্ৰকাশ পাইছে আৰু এতিয়াৰ পৰা আপোনালোকে জানে যে সকলো DEE হওক বা সেকেন্ডাৰী এডুকেশ্যন হওক সকলোকে এতিয়াৰ পৰা নতুন শিক্ষানীতি অনুসৰি ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন বুলি জনা যাব আৰু এই নটিফিকেশ্যনখন প্ৰকাশ পাইছে 8 ছেপ্টেম্বৰ তাৰিখে 2023 চনৰ আৰু ইয়াত নতুনকৈ যিখিনি গ্ৰেজুৱেট টিচাৰ আছে পোষ্ট গ্ৰেজুৱেট টিচাৰ আছে আৰু প্ৰিন্সিপাল যিটো পদ ওলাব এই সকলোৰে বাবে কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া থাকিব কেনেকৈ পৰীক্ষা অনুষ্ঠিত হ'ব সকলো ধৰণৰ কথা প্ৰকাশ পাইছে ইয়াত চাওক ইন এক্সাৰচাইজ অফ দ্য পাৱাৰ্ছ কনফাৰ্ড বাই দ্য proviso to the Article 309 of the Constitution of India, the Governor of Assam is hereby pleased to make the following rules further to amend the Assam Secondary Education Government Schools Service Rules 2020, hereinafter referred to as Principal Rules, namely short title and commencement. These rules may be called the Assam Secondary Education Government Schools Service Amendment Rules 2023. They shall come into force on the date of their publication in the official gazette. Amendment of Rule 4. In the principal rules, in Rule 4, in Sub-Rule 1, in 7th line, for the punctuation mark appearing at the end of the punctuation mark, inverted, shall be substituted and thereafter the following proviso shall be inserted, namely, provided that recruitment to the cadre of Junior Assistant Peon, Laboratory Bearer and Sokidar both in Class 3 and 4 in the office of the Tea Garden Model High School shall be made by direct recruitment on the basis of the selection made by the Selection Committee constituted under Sub-Rule 1A of Rule 16 of these rules. গতিকে কিছুমান পোষ্ট ওলাব সেইবিলাক ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বেচিছত হ'ব যিখিনি গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট টি গাৰ্ডেন হাই স্কুল মডেল হাই স্কুলৰ বাবে জুনিয়ৰ এছিষ্টেণ্ট হওক পিয়ন হওক লেবৰেটৰী বিয়েৰাৰ হওক বা চকীদাৰ হওক সকলোৰে বাবে হ'ব আৰু ইয়াত দিছে ইন দ্য প্ৰিন্সিপাল ৰুলছ ফৰ ৰুল 8 দ্য ফলোয়িং শ্বেল বি ছাবষ্টিটিউটেড নেমলি দ্য ৰিক্ৰুইটমেণ্ট টু দ্য পোষ্ট ইন দ্য কেডাৰ অফ পোষ্ট গ্ৰেজুৱেট টিচাৰ এণ্ড গ্ৰেজুৱেট টিচাৰ ইনক্লুডিং ছাবজেক্ট টিচাৰ ইন ভোকেশ্যনেল ছাবজেক্ট শ্বেল বি মেড বাই ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট থ্ৰু দ্য টিচাৰ্ছ এলিজিবিলিটি টেষ্ট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট hereinafter called as state cum recruitment test and as per criteria mentioned in schedule 2 and in a manner hereinafter provided. গতিকে আপোনালোকৰ এতিয়া যিবিলাক পোষ্ট গ্ৰেজুৱেট টিচাৰ বা গ্ৰেজুৱেট টিচাৰ থাকিব কিছুমান ভোকেশ্যনেল ছাবজেক্টৰ আপোনালোকৰ ছাবজেক্ট টিচাৰ থাকিব সকলো ধৰণৰ পৰীক্ষা ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত হ'ব যাক কোৱা হ'ব টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট সেইটো কাৰণে কৈছে টিচাৰ্ছ এলিজিবিলিটি টেষ্ট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট আৰু ইয়াত কৈছে বিফৰ দ্য এণ্ড অফ দ্য ইয়েৰ the member secretary of the district selection committee constituted under sub-rule 1 of rule 16 shall ascertain the vacancy position of the post in the cadres of graduate teachers postgraduate teacher including subject teacher in vocational subject আৰু এইবিলাক আৰম্ভ হ'ব এই বৰ্ষৰ শেষৰ পৰা সকলো ধৰণৰ কাম-কাজ আৰম্ভ হ'ব আৰু the director shall invite applications through advertisement in 2 local dailies and through online portal in the website of the directorate of সেকেন্ডাৰী এডুকেশ্যন গতিকে আপোনালোকে পৰ্টেলতো এইখিনি কথা উপলব্ধ হ'ব আৰু নিউজ পেপাৰতো দিয়া হ'ব দ্য ডাইৰেক্টৰেট শ্বেল স্ক্ৰুটিনাইজ দ্য এপ্লিকেশ্যনছ এণ্ড প্ৰিপেয়াৰ এ লিষ্ট অফ এলিজিবল কেণ্ডিডেটছ ফৰ এপিয়াৰিং ইন দ্য টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট আৰু এপ্লিকেশ্যনবিলাকৰ পৰা এলিজিবল কেণ্ডিডেটছসকলক এখন প্ৰথমতে লিষ্ট উলিয়াব কোনে কোনে বহিব পাৰিব আৰু দ্য টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট as mentioned in clause 1 above shall be conducted by director with the approval of the government for the said purpose. The director on the basis of the mark obtained by the candidates in the TET-CUM recruitment test and fulfilling the criteria mentioned in schedule 2 shall prepare a select list for each cadre in order of preference which shall contain the names of selected candidates equal to the number of vacancies as notified at the time of advertisement, provided that in case 2 or more candidates obtain equal marks in aggregate, the candidate getting comparatively higher marks in B.Ed examination shall be preferred
and if such situation again prevails then the seniority of age shall be preferred যদি কেনেবাকৈ আপোনালোকে ৰিক্ৰুটমেণ্ট টেষ্টটোত সমান পাই যায় দুয়োগৰাকীয়ে তেতিয়া বিএডৰ যাৰ মাৰ্কছ বেছি তেওঁক প্ৰিফাৰ কৰা হ'ব আৰু হেতু যদি সমান ওলায় তেনেহলে যিগৰাকী সিনিয়ৰ যাৰ বয়স বেছি তেওঁক আগতীয়াকৈ প্ৰিফাৰেন্স দিয়া হ'ব আৰু the director after necessary verification as may be required shall send the select list to the government for approval and after receipt of approval of the select list shall publish the same in the official website of the Directorate of Secondary Education or in such other places as the director may consider fit and proper গতিকে নেসেসারি ভেৰিফিকেশনো হ'ব যদি প্ৰয়োজন হয় আৰু সিলেকশন যেটো লিষ্ট ওলাব হেতু গৱৰ্ণমেণ্টৰ পৰা এপ্ৰুভেল হ'ব লাগিব আৰু তাৰ পিছতে পাবলিশ হ'ব ওয়েবসাইটত আফটাৰ এপ্ৰুভেল এণ্ড পাবলিকেশন অফ দা সিলেক্ট লিষ্ট দা এপইণ্টিং অথৰিটি shall appoint the candidates in order of merit in the select list by observing all formalities as and when vacancy arises য'ত vacancy আছে আৰু merit basisত তেওঁলোকক recruit কৰা হ'ব in the principal rules in rule 10 for sub rule 7 the following shall be substituted namely the academic and professional qualification for direct recruitment shall be as in schedule 3 so schedule 3 ৰখা হৈছে in addition to such academic and professional qualification as mentioned in sub rule 1 above for direct recruitment to the post all candidates shall have to appear in the TET-CAM recruitment test or written test as per rule 8 of these rules গতিকে এইখিনিয়ে কিছুমান ৰুল বনোৱা হৈছে ৰুলখিনি আপোনালোকে পিছত পাই যাব ইয়াতে উল্লেখ আছে the existing sub rule আৰু and sub rule 3 shall be deleted in the principal rules for rule 13 the following shall be substituted namely before the end of each year the appointing authority shall make an assessment of likely number of vacancies to be filled up by direct recruitment during the next year in the post of the principal of the government higher secondary schools গতিকে government higher secondary schoolৰ বাবে principal পদো উলিওৱা হৈছে the director shall invite applications from the eligible candidates having requisite qualification and experience under rule 12 of these rules through an advertisement to be published at least in 2 widely circulated local dailies including the DSE website এইখিনি আপোনালোকে চাই লব সকলো মই পঢ়ি নিদো যথেষ্ট এতিয়া দীঘল হৈছে আটাইতকৈ দৰকাৰী কথাখিনি আপোনালোকৰ বাবে লৈ আনিছো সেইখিনি হৈছে এইখিনি এখন কমিটি গঠন কৰা হ'ব কোন কোন থাকিব চাওক there shall be selection committee in each district having the tea garden model school for selection of non teaching staff of tea garden model high school which shall be constituted with following members গতিকে এখন সিলেকশন কমিটি থাকিব টি গাৰ্ডেন মডেল হাই স্কুল বিলাকৰ নন টিচিং ষ্টাফ সিলেকশন কৰাৰ বাবে ইয়াত ডিস্ট্ৰিক্ট কমিশনাৰ চেয়াৰম্যান ডিস্ট্ৰিক্ট এলিমেন্টাৰী এডুকেশ্যন অফিচাৰ অফ দা কনসাৰ্ন ডিস্ট্ৰিক্ট মেম্বাৰ থাকিব প্ৰিন্সিপাল থাকিব মেম্বাৰ ইন্সপেক্টৰ অফ স্কুল অফ দা কনসাৰ্ন ডিস্ট্ৰিক্ট মেম্বাৰ সেক্ৰেটাৰী থাকিব এইখিনি এতিয়া আটাইতকৈ দৰকাৰী পইণ্টখিনি চাওক এইখিনি আপোনালোকে যি সকলে বিচাৰি আছে কি থাকিব এটো চাওক ইন দা প্ৰিন্সিপাল ৰুলছ ফৰ দা এক্সিষ্টিং শিডিউল 2 দা ফলোইং শ্যাল বি সাবস্টিটিউটেড নেমলি এতিয়া চাওক ক্ৰাইটেৰিয়া ফৰ সিলেকশন অফ প্ৰিন্সিপালৰ বাবে কি থাকিব চাওক পৰীক্ষাটোত কি আহিব ৰিটেন টেষ্ট ফৰ 100 মাৰ্কস এজ ফলোজ জেনাৰেল ইংলিছ থাকিব আপোনালোকৰ 20 মাৰ্কস কাৰেন্ট এফেয়াৰ্স থাকিব 20 মাৰ্কস বেসিক প্ৰিন্সিপল অফ মেনেজমেন্ট থাকিব 20 মাৰ্কস সাৰ্ভিস মেটাৰ থাকিব 20 মাৰ্কস অৰ্থাৎ ইয়াত এক্সপেৰিয়েন্স বিচৰা হ'ব নিশ্চয় বেসিক প্ৰিন্সিপল অফ ফাইনেন্স এণ্ড একাউণ্টছ ইয়াত থাকিব 20 মাৰ্কস আৰু ক্ৰাইটেৰিয়া ফৰ সিলেকশন অফ গ্ৰেজুৱেট টিচাৰ্ছ পোষ্ট গ্ৰেজুৱেট টিচাৰ্ছ ইনক্লুডিং সাবজেক্ট টিচাৰ ইন ভোকেশনাল সাবজেক্ট ইয়াত থাকিব চাওক টিচাৰ এলিজিবিলিটি টেষ্ট কাম ৰিক্ৰুটমেণ্ট টেষ্ট 250 মাৰ্কস ইন দা ফলোইং টু পেপাৰ্ছ দুখন পেপাৰ থাকিব য'ত 250 মাৰ্কৰ পৰীক্ষা অনুষ্ঠিত হ'ব পেপাৰ 1ত থাকিব shall be for 150 মাৰ্কস পেডাগজি 50 মাৰ্কস এবাউট আসাম এণ্ড ইটস পিপলছ ইয়াত থাকিব 50 মাৰ্কস জেনাৰেল ইংলিছত থাকিব 30 মাৰ্কস জেনাৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছত থাকিব 20 মাৰ্কস গতিকে এটো এটা আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ কথা যে পেপাৰ 1ত থাকিব আপোনালোকৰ 150 মাৰ্কস পেডাগজিত থাকিব 50 মাৰ্কস এবাউট আসাম এণ্ড ইটস পিপল 50 মাৰ্কস জেনাৰেল ইংলিছত 30 মাৰ্কস জেনাৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছত থাকিব 20 মাৰ্কস ইয়াৰ পিছত দ্বিতীয়খন পেপাৰ থাকিব আপোনালোকৰ পেপাৰ 2 shall be for 100 মাৰ্কস for each subject taught in class 9 to 12 in a secondary school গতিকে যি সাবজেক্ট পঢ়ুৱা হয় 9 পৰা 12 লৈকে সেকেন্ডাৰী স্কুলত সকলোৰে বিষয় থাকিব the candidates may choose the subject from the list of subjects to be notified by the appointing authority at the time of advertisement of the vacancies গতিকে আপোনালোকে কি সাবজেক্ট পঢ়াব তাৰ পৰা আপোনালোকে নিজৰ সাবজেক্টটো চুজ কৰি ল'ব লাগিব আৰু সেই সাবজেক্টটো অনুসৰিয়ে আপোনালোকে পঢ়িব লাগিব সেকেন্ডখন পেপাৰ গতিকে কোনোবাই যদি আপোনালোকে আসামিজ পঢ়ায় আসামিজ পেপাৰ হ'ব যি পেপাৰ আপোনালোকে নপঢ়ায় এটা লিষ্ট থাকিব সেই লিষ্ট অনুসৰি পেপাৰ 2খন আপোনালোকে দিব লাগিব তাৰ পিছত দিছে ক্ৰাইটেৰিয়া ফৰ সিলেকশন অফ জুনিয়ৰ এসিস্টেন্ট বাবে কি হ'ব
ৰিটেন টেষ্ট হ'ব 150 মাৰ্কছ এজ ফ'ল'জ টেষ্ট অন জেনেৰেল ইংলিছৰ আহিব 50 মাৰ্কছ টেষ্ট অন জেনেৰেল নলেজ তাত থাকিব 50 মাৰ্কছ জেনেৰেল নলেজ চেল কম্প্ৰাইজ হিষ্ট্ৰী জিঅ'গ্ৰাফী এণ্ড কালচাৰ অফ আছাম অসমৰ হিষ্ট্ৰী জিঅ'গ্ৰাফী এণ্ড সংস্কৃতিৰ ওপৰত আহিব টেষ্ট অন এৰিথমেটিক আহিব 50 মাৰ্কছ দ্য কোৱালিফাইং মাৰ্কছ চেল বি 50% ফৰ আনৰিজাৰ্ভ কেণ্ডিডেটছ এণ্ড 40% ফৰ ৰিজাৰ্ভ কেণ্ডিডেটছ গতিকে এটা কোৱালিফাইং মাৰ্কছ ধৰি দিয়া হৈছে 50% আনৰিজাৰ্ভ ইউআৰ কেণ্ডিডেটসকলে পাব লাগিব আৰু 40% আপোনালোকৰ বিভিন্ন ৰিজাৰ্ভ কেটেগৰীৰ প্ৰাৰ্থীসকলে আপোনালোকে পাব লাগিব পাৰ্ট 2ত থাকিব কম্পিউটাৰ টেষ্ট 50 মাৰ্কছ থাকিব ফৰ দ্য কেণ্ডিডেটছ 4 টাইমছ দ্য নাম্বাৰ অফ ভেকেঞ্চিজ অফ ইচ কেটেগৰীজ অন দ্য বেচিছ অফ দ্য মাৰ্কছ অপশ্যন ইন দ্য পাৰ্ট 1 এক্সামিনেশ্যন যদি আপোনালোকে এই কোৱালিফাইং মাৰ্কছত আপোনালোক যিসকলে উত্তীৰ্ণ হ'ব সেইসকলৰ ভিতৰতে আপোনালোকে কম্পিউটাৰ টেষ্ট দিব লাগিব 50 মাৰ্কছ যদি পোষ্ট থাকে এটা তেনেহ'লে 4গৰাকী প্ৰাৰ্থীক এই কোৱালিফাইং কৰা হ'ব কোৱালিফাইড হিচাপে বিবেচিত হ'ব যদি 50টা থাকে আপোনালোকে 200গৰাকী প্ৰাৰ্থী আপোনালোক উত্তীৰ্ণ হ'ব সেইদৰে আপোনালোকে কৰিব লাগিব আৰু এটা নোট দিয়া হৈছে The candidates must have secured at least 20 marks in the practical test. The candidates securing less than 20 marks shall not be considered for final select list. গতিকে আপোনালোকৰ এটা প্ৰেক্টিকেল টেষ্টটো হ'ব এই প্ৰেক্টিকেল টেষ্টত এটলিষ্ট 20 মাৰ্কছ আপোনালোকে লাভ কৰিব লাগিব আৰু দ্বিতীয়তে দিছে অন দ্য বেচিছ অফ দ্য মাৰ্কছ অবটেইনড বাই দ্য কেণ্ডিডেটছ ইন বোথ Part 1 and Part 2 examination is select list which shall contain the names of selected candidates in order of merit equal to the number of vacant posts notified at the time of calling for applications in connection with the filling up the post. গতিকে এই মতে আপোনালোকে সিলেকশন হ'ব এইখিনি আপোনালোকে চাই ল'ব আৰু গ্ৰেড 4ৰ বাবে মাল্টিটাস্কিং ষ্টাফৰ বাবে কি কি থাকিব চাওক ৰিটেন টেষ্টত থাকিব 50 মাৰ্কছ টেষ্ট অন লেংগুৱেজ 30 মাৰ্কছ থাকিব আছামিজ লেংগুৱেজ ইন ৰেছপেক্ট অফ দ্য আছামিজ মিডিয়াম স্কুল বেংগলী লেংগুৱেজ ইন ৰেছপেক্ট অফ দ্য বেংগলী মিডিয়াম স্কুল বড়ো লেংগুৱেজ ইন ৰেছপেক্ট অফ দ্য বড়ো মিডিয়াম স্কুল ইংলিছ লেংগুৱেজ ইন ৰেছপেক্ট অফ দ্য ইংলিছ মিডিয়াম স্কুল অনুসৰি মিডিয়াম অনুসৰি আপোনালোকে লেংগুৱেজটো প্ৰশ্ন থাকিব 30 মাৰ্কছৰ আৰু টেষ্ট অন জেনেৰেল নলেজ তাত থাকিব 20 মাৰ্কছ আৰু এইখিনি থাকিব হিষ্ট্ৰী জিঅ'গ্ৰাফী এণ্ড কালচাৰ অফ আছাম ইয়াৰ ভিত্তিতে প্ৰশ্নসমূহ হ'ব আৰু দ্বিতীয়তে লাগিব অন দ্য বেচিছ অফ দ্য মাৰ্কছ অবটেইনড বাই দ্য কেণ্ডিডেটছ এ চিলেক্ট লিষ্ট হুইচ চেল কণ্টেইন দ্য নেমছ অফ চিলেক্টেড কেণ্ডিডেটছ ইন অৰ্ডাৰ অফ মেৰিট ইকুৱেল টু দ্য নাম্বাৰ অফ ভেকেণ্ট পোষ্ট নটিফাইড এট দ্য টাইম অফ কলিং ফৰ এপ্লিকেশ্যনছ ইন কানেকশ্যন উইথ দ্য ফিলিং আপ দ্য পোষ্ট ভেকেঞ্চি অনুসৰি আপোনালোকৰ চিলেকশ্যন লিষ্ট মৰা হ'ব আৰু এইখন দিছে ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন নাৰায়ণপুৰ গতিকে উল্লেখযোগ্য কথা আপোনালোকে ক্ৰাইটেৰিয়াখিনি চাওক গ্ৰেড 4ৰ কি লাগিব জুনিয়ৰ এছিষ্টেণ্টৰ কি লাগিব আপোনালোকে গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট টিচাৰসকলে যিসকলে ৱেইটিং কৰি আছিলে যে টেট কাম ৰিক্ৰুইট টেষ্ট অনুষ্ঠিত হ'বলৈ গৈ আছে আপোনালোকে কি কথা চাই যাব লাগিব এই সকলো কথা ইতিমধ্যে এই নটিফিকেশ্যনখন বা ৰাজপত্ৰখনত প্ৰকাশ পাইছে গতিকে এইটো এটা অতি উল্লেখযোগ্য খবৰ সকলোৰে বাবে গতিকে যিসকলে আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে ছেকেণ্ডেৰী এডুকেশ্যন বা স্কুল এডুকেশ্যন বিভাগত আপোনালোকে এটা চাকৰি ল'ম বুলি আপোনালোকে আশা কৰি আছে গ্ৰেড 3তে হওক বা গ্ৰেড 4তে হওক বা শিক্ষকৰ পদসমূহতে হওক এই কথাখিনি আপোনালোকৰ বাবে যথেষ্ট উল্লেখযোগ্য গতিকে আপোনালোকে বন্ধুবৰ্গৰ লগত তেনেকুৱা যদি কোনোবা আগ্ৰহী বন্ধু আছে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে প্ৰথমবাৰৰ বাবে চাই আছে আমাৰ ৰিয়েল ফেক্টছ আছাম চেনেলটো ছাবস্ক্ৰাইব এনেকুৱা গুৰুত্বপূৰ্ণ খা খবৰবোৰ আগতীয়াকৈ পাই থাকিবৰ বাবে ধন্যবাদ